গুড মৰ্ণিং গাইজ, সফ্ৰেঞ্চসকল, আজি অসম পুলিচত আহিবলগীয়া 12টা কুৱেশ্যন লৈ আহিছোঁ। বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ। ভালদৰে মনোযোগ সহকাৰে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। সফ্ৰেঞ্চসকল, ইয়াৰ আগৰ ভিডিঅ'ত মই যিটো লাষ্টৰ এটা কুৱেশ্যন আপোনালোকক কমেণ্ট কৰিবলৈ দিছিলোঁ, আৰু সেই কুৱেশ্যনটোৰ এনচাৰটো আপোনালোকক কমেণ্ট কৰিবলৈ দিছিলোঁ, আৰু বহুতেই ৰাইট কমেণ্ট কৰিছে আৰু বহুতৰেই ৰং হৈছে। চ' কুৱেশ্যনটোৰ এনচাৰটো মই কৈ দিছোঁ। চ' কুৱেশ্যনটো আছিলে, অসমত কেন্দ্ৰীয় বিশ্ববিদ্যালয়খন ক'ত অৱস্থিত, কোন ৰাজ্যত? আৰু তাতে কেইটামান ষ্টেট দিয়া আছে, ৰাজ্য নহয় চৰি, কি ডিষ্ট্ৰিক্ট দিয়া আছিলে, কেইটামান জিলা দিয়া আছিলে। আৰু অসমৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়খন অৱস্থিত হ'ল তেজপুৰত অৱস্থিত। বহুতেই তেজপুৰ কমেণ্ট কৰিছে তেওঁলোকৰ ৰাইট, আৰু বহুতেই বেলেগ বেলেগ ডিব্ৰুগড়, গোলাঘাট এইবিলাক এইবোৰ ৰং এনচাৰ। চ' তেজপুৰ ৰাইট এনচাৰ। চ' আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ষ্টাৰ্ট কৰিছোঁ। যদি কোনোবাই চেনেলটো ছাবস্ক্ৰাইব কৰি নহয় ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি ল'ব। চ' আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে, মই অলপ জুম কৰি দিছোঁ ইয়াতে আপোনালোকৰ দেখাত সুবিধা হয়। প্ৰথম প্ৰশ্নটো দিয়া আছে, কোনে 1857 চনৰ বিপ্লৱক সামন্ত বিপ্লৱ আখ্যা দিছিলে? চাৰিটা অপশ্যন দিয়া আছে, গতিকে চাওক আপোনালোকৰ বাবে কোনটা বা ৰাইট হয়। ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, জৱাহৰলাল নেহৰুৱে 1857 চনৰ বিপ্লৱক সামন্ত বিপ্লৱ আখ্যা দিছিলে। জৱাহৰলাল নেহৰুৰ ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, দ্বিতীয় ঘূৰণীয়া মেচমেল কেতিয়া আৰম্ভ হৈছিলে? চ' দ্বিতীয় ঘূৰণীয়া মেচমেল আৰম্ভ হৈছিলে 1931ত, 1931 চনত দ্বিতীয় ঘূৰণীয়া মেচমেল আৰম্ভ হৈছিলে। চ' মই যদি এতিয়া 1931 কৈছোঁ, 1931 নকওঁ, বহুতেই মোক কয় মই বোলে 1-2য়ে পৰা নাই। চ' নেক্সট প্ৰশ্নটো দিয়া আছে, তলত উল্লেখ কৰা মুদ্ৰাৰ প্ৰকাৰৰ ভিতৰত অভিহিত মুদ্ৰা কি? চাৰিটা অপশ্যন দিয়া আছে, গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অভিহিত মুদ্ৰা। অভিহিত মুদ্ৰা হ'লে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, ধনাদেশ মুদ্ৰা অভিহিত মুদ্ৰা, আৰু কাগজী মুদ্ৰা আৰু আদেশ মুদ্ৰা, এই দুটা হ'ল বিহিত মুদ্ৰা। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, জাপানৰ মুদ্ৰা কি বুলি কোৱা হয়? জাপানৰ মুদ্ৰা কোৱা হয় ইয়েন, ইয়েন বুলি কোৱা হয়। জাপানৰ মুদ্ৰাৰ নাম হ'ল ইয়েন, হ'ল জাপানৰ মুদ্ৰা। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, হিউৱেন চাঙে কামৰূপ সম্বন্ধে লিখা কিতাপখনৰ নাম কি? চ' হিউৱেন চাঙে কামৰূপ সম্বন্ধে এখন কিতাপ লিখিছিলে আৰু কিতাপখনৰ নাম আছিলে চি ইউ চি। চ' ফ্ৰেণ্ডসকল, এই এনচাৰটো কোনোবা এটা কিতাপত চি ইউ কি বুলিও আছে, চি ইউ চি বুলিও আছে। চ' চি ইউ কিয়ে ৰাইট এনচাৰ হ'ব, ইয়াতে চি ইউ চি। চ' অপশ্যনত চি ইউ চি থাকিলে চি ইউ চি, আৰু চি ইউ কি থাকিলে চি ইউ কি। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বেহা বেপাৰ কৰিবলৈ ভাৰতলৈ অহাৰ সময়ত ভাৰতৰ শাসনকৰ্তা কোন আছিলে? যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতত শাসন চলাইছিল, আৰু তেতিয়া ভাৰতৰ শাসনকৰ্তা কোন আছিলে? তেতিয়া ভাৰতৰ শাসনকৰ্তা আছিলে জাহাংগীৰ। অপশ্যন নম্বৰ চি ৰাইট এনচাৰ হ'ব, জাহাংগীৰ আছিলে তেতিয়া ভাৰতৰ শাসনকৰ্তা। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল কাৰ দিনত নিৰ্মাণ কৰা হৈছিলে উমানন্দ মন্দিৰ? চ' উমানন্দ মন্দিৰ নিৰ্মাণ কৰা হৈছিলে গদাধৰ সিংহৰ দিনত, উমানন্দ মন্দিৰ নিৰ্মাণ কৰা হৈছিলে। ৰাইট এনচাৰ হ'ব গদাধৰ সিংহ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, ভাৰতৰ পৰিকল্পনা আয়োগৰ সভাপতি গৰাকী কোন? বহুত বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এইটো এটা। চ' ভাৰতৰ পৰিকল্পনা আয়োগৰ সভাপতি হ'ল প্ৰধানমন্ত্ৰী, ৰাইট এনচাৰ হ'ব প্ৰধানমন্ত্ৰী, প্ৰধানমন্ত্ৰী ৰাইট এনচাৰ অপশ্যন নম্বৰ ডি। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, স্বাধীন ভাৰতৰ প্ৰথম গৱৰ্ণৰ কোন আছিল? স্বাধীন ভাৰতৰ প্ৰথম গৱৰ্ণৰ আছিলে লৰ্ড মাউণ্টবেটেন, অপশ্যন নম্বৰ বি ৰাইট এনচাৰ, লৰ্ড মাউণ্টবেটেন ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, মেঘালয়ক স্বতন্ত্ৰ ৰাজ্য কোনে আৱিষ্কাৰ কৰিছিল? তাৰমানে মেঘালয়ক স্বতন্ত্ৰ ৰাজ্য হিচাপে কোনে স্বীকৃতি দিছিল বা আখ্যা দিছিল? চ' লিখাতে অলপ কুৱেশ্যনটো ৰং হৈছে। চ' ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ
এই ইন্দিরা গান্ধীয়ে মেঘালয়ক স্বতন্ত্র রাজ্য হিসাবে ঘোষণা করেছিল? রাইট অ্যান্সার হব অপশন নাম্বার এ, ইন্দিরা গান্ধী। তার পিছৰ প্ৰশ্নটো দিয়া আছে, মানৱ কলি যাক কিমান ভাগত ভাগ কৰা হৈছিল? এইটো এটা ছায়েন্সৰ প্ৰশ্ন হয়, যিহেতু ছায়েন্সৰ প্ৰশ্ন অসম পুলিচৰ এক্সামত দুই এটা আহিবলৈ দেখি পোৱা যায়। চ' ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, চাৰিটা ভাগত ভাগ কৰা হৈছে মানৱ কলি যাক। অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, এইটো এটা কুৱেশ্যন, এইটো এটা ভূগোলৰ কুৱেশ্যন হয় আৰু জিঅ'গ্ৰাফিৰ কুৱেশ্যন ভূগোলৰ। এই ভূগোলৰ পৰা এটা দুটা কুৱেশ্যন আহে। চ' জুম খেতি আমি সাধাৰণতে দেখিবলৈ পাওঁ কেনেকুৱা ধৰণৰ ঠাইত? চ' এই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকে কমেণ্ট কৰি জনাব, আৰু নোৱাৰিলে মই নেক্সট ভিডিঅ'ত কৈ দিম। চ' আজিৰ ভিডিঅ'টোলৈ ইমানেই। ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিব, আৰু ফেচবুক হোৱাটছএপত বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি তেওঁলোকক চাবলৈকে সুযোগ দিব। চ' থেংক ইউ।